তোমালোকৰ অনুশীলনী 12C বাকি কোৱেশ্চন কিটা কৰিম 1 নম্বৰ কোৱেশ্চন কিটা আৰু আগৰ অনুশীলনী কিটা আগৰ ভিডিঅ'বোৰত আছে সেইবোৰ চাই লবা এতিয়া আমি 2 নম্বৰ কিটা কৰিম 2 নম্বৰ কি কৈছে যোগ কৰা তো আমাক যিকিটা নাম্বাৰ দি আছে দশমিকত আছে সেইকিটা আমি কি কৰিব লাগে যোগ কৰিব লাগে তো প্ৰথম কোৱেশ্চনটো যদি লিখো 2 নম্বৰ 1 that's what কি দিছে 4.98 into 10 to the power 8 plus 6.61 into 10 to the power 15 তো কোৱেশ্চনটো হল আমাৰ এটো তো ইয়াত যদি চোৱা এটাত আছে পাৱাৰত আছে আমিতো এনে দশমিকটো যোগ কৰিব পাৰিমে 4.98 আৰু 6.61 টো আমি যোগ কৰিব পাৰিম আমাৰ প্ৰবলেমটো হল ইয়াত আছে 10.8 ইয়াত আছে কিমান 10.15 তো এই পাৱাৰ কিটা আমি তেতিয়াহে যোগ কৰিব পাৰিম যেতিয়া ইহঁতৰ ঘাত কিটা সমান হ'ব অৰ্থাৎ 10.88 এ হ'ব লাগিব দুইটাতে নহলে দুইটাতে 10.5 এ হ'ব লাগিব তো আমি কি কৰিম তো এটোক আমি 10.8 বনাবৰ কাৰণে ট্ৰাই কৰো তো কেনেকৈ কৰিম এটো বাকি সেম ৰাখা ইয়াত একো কৰিব নালাগে (10.8) into 10.7 কৰা এটো কিয় এনেকৈ কৰিব পাৰিবা কাৰণ কি হয় যদিহে ইহঁতৰ এটো কোৱা হয় ভূমি ওপৰটো কোৱা হয় ঘাত তো ভূমিবোৰ যদি সেম হয় ঘাতবোৰ কি হয় যে যোগ হৈ যায় আৰু এই 15 টোক যদি চাও আমি এইদৰে ভাঙিব পাৰিম কাৰণ এই দুটা যেতি একেলগে লিখিম আঠে খাতে 15 হৈ যাব 10 10 একে ভূমি হৈ যাব তো 10 to the power 15 এতিয়া সো ইয়াতো আছে 10 to the power 8 তো 4.98 into 10 to the power 8 আৰু ইয়াত কি কৰা 6.1 সো 10 to the power 7 বুলি কোৱাৰ লগত কি হ'ব পাৰে ইয়াত 7টা 0 আছে যদি এটো আমি ভাঙি লিখিব বিচাৰো এটো এনেকুৱা হৈ যাব আমাৰ 1 2 3 4 5 6 7 তেটো আমি এনেকেও লিখিব পাৰিম বাকি থাকিলে 10.8 তো ইয়াৰ পৰা 10.8 টো দুইটাতে আছে যেহেতু 10.8 টো বাহিৰলৈ উলিয়াই কমন লৈ লোৱা তো 10.8 আৰু ভিতৰত থাকিলে কি 4.98 plus 6.61 so এই গোটে নাম্বাৰটো যেটো আমি পূৰণ কৰি দিব পাৰো ইয়াত যিমানটা 0 আছে কিমানটা 0 আমি ইয়াত বহাই দিব পাৰো ঠিক আছে তো এটা কাম কৰো হেতু আমি কৰো ইয়াত না এতিয়া নকৰো পূৰণটো কোন পিছতকে কৰিম 3 4 5 6 7 তো তাৰ পিছত এটো যদি আমি ইয়াৰ লগত পূৰণ কৰি দিও কি হ'ব ইয়াত যিমানটা 0 আছে ইয়াৰ লগত লগ লাগি যাব plus 6.61 এটা 0 2 3 4 5 6 7 তো আমি 7টা 0 বহাই দিলো আৰু ইয়া যদি চোৱা দশমিকটো কে ঘৰি আছে দুঘৰি আছে তো ইফালেও দুঘৰি দশমিক এটা দি দে এইখিনি দশমিক হৈ যাব আৰু এটা দশমিকৰ পিছত 0 থকা নথকা একে কথা গতিকে দশমিকৰ পিছত যি দুটা 0 আহিছে সেই দুটা 0 আমি নিলিখি এটো আমি ডাইৰেক্ট কেনেকৈ লিখিম 6 6 1 0 0 0 0 5টা 0 আহিব তো এটো এনেকুৱা হৈ যাব তো এটা ইয়াৰ লগত এই গতিখিনি যোগ কৰি দিয়া এটো আমাৰ হ'ব এটো ইয়াৰ লগত আহি গলে 6 6 6 6 6 1 3 4 4.98 এটো এনেকুৱা হ'ব তাৰ পিছত ব্ৰেকেটটো যদি আমি অতৰাই দিও তেতিয়া হলে এটো দেখাত হৈ যাব 61.498 into 10 to the power 8 এটো এনেকুৱা হৈ যাব এটো যদি আমি যোগ কৰিম তাৰ পিছত আমি 2 নম্বৰ কোৱেশ্চনটো কৰিম 3.04 into 10 to the power 15 plus 9.48 into 10 to the power 11 তো কোৱেশ্চনটো হল এটো আমাৰ তো ইয়াতো আমি ঠিক ওপৰটো নিচিনাই কৰিম এটো 10 to the power যেটো 15 আছে সেটো আমি 11 ত বনাই লম 3.04 into 10 to the power 11 পূৰণ 10 to the power 4 কাৰণ 15 টোক আমি তেনেকৈ লিখিব পাৰিম তো এতিয়া চোৱা ইয়াত 10 to the power 11 ইয়াতো আছে সেটো কমন লৈ বাহিৰলৈ লৈ আহা তো থাকি যাব কি 3.04 into 10 to the power 4
plus 9.48 তো 10 to the power 11 আৰু ইয়াত এতিয়া যেটো 10 to the power 4 আছে ইয়াত মানে কেটা জিৰো আছে 4টা জিৰো হৈ আছে তো এটো আমি কেনেকৈ লিখিব পাৰিম এদৰে লিখিব পাৰিম যেহেতু এই গোটেইখিনি ইয়াৰ লগত পূৰণ হৈ আছে তো কেনেকৈ আমি লিখিব পাৰিম যে T04 4টা জিৰো ইয়াৰ লগত লগ লগাই দিয়া হৈ গ'ল তো ইয়াত থাকিলে 9.48 তাৰ পিছত 10.11 এতিয়া চোৱা এইকেইটা জিৰো 4টা জিৰো যেতিয়া ইয়াৰ লগত লগ লগাই দিব ইয়াত দশমিকটো দুঘৰী আছিল নহয় ইফালেও দুঘৰী তোমালোকে কি দিব লাগিব দশমিক তো এতিয়া দশমিকৰ পিছত জিৰো কেইটাৰ কোনো ভ্যালু নোহোৱা হৈ যাব তো এটো হৈ যাব আমাৰ 30400 plus 9.48 আৰু এইকেইটা ভিতৰৰ কেইটা জইন কৰি দিয়া এটো যেতিয়া যোগ কৰিবা এটোৰ লগত এটো যোগ কৰিলে এটো হ'ব তোমালোকৰ 30409.48 তাৰপৰা যেটো এই 10 to the power 11 টো পূৰণ হৈ আছে ব্ৰেকেটটো যেতিয়া আঁতৰাই দিম এটো দেখাত হ'ব এইদৰে এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটো কৰিম 3 নম্বৰ কোৱেশ্চনটো যদি ইয়াত পাৱাৰটো তোমালোকৰ মাইনাছত আছে 10 to the power -3 আছে তো প্ৰথমতে তো আমি পাৱাৰ কেইটা মিলাই লম -3 তো ইয়াত আমি এটো লিখিম 10 to the power -3 into 10 to the power -2 তো যেটো মিলি আছে পাৱাৰটো সেটো এটা পাৱাৰ বাহিৰলৈ লৈ আহা plus 4.3 into 10 to the power -2 হল এতিয়া আমি কৰিব লাগিব কি এইটো ইয়াৰ লগত পূৰণ কৰি দিব লাগিব যেনেকৈ আগতে 10 to the power পাৱাৰটো প্লাছত থাকোতে জাস্ট যিমানটা পাৱাৰত থাকে 10 to the power 4 থাকিলে 4টা শূন্য লগাই দিওঁ 10টোৰ লগত তাৰপিছত ইয়াৰ লগত পূৰণ কৰি দিওঁ এবাৰ আমি কি কৰিব লাগিব ডিভাইড কৰিব লাগিব মাইনাছ থকাৰ লগত কি হৈ যাব তললৈ আহি যাব ঠিক আছে plus 4.3 10 to the power -2 আছে তো তললৈ আনি 100 এটা কৰি দিয়া তাৰ পিছত 10 to the power -3 1.45 আৰু ওপৰত দশমিকটো যদি নোহোৱা কৰা তেতিয়া 43 divided by কি হ'ব 1000 10 to the power -3 1.45 আৰু এতিয়া যদি এটো হৰণ কৰা এটো আনসাৰ কিমান আহিব 0.043 10 to the power -3 তেতিয়া এইকেইটা যোগ কৰা 1.45 ৰ লগত যদি এটো তোমালোকে যোগ কৰা কি আহিব 1.4 ইয়াত 0 আহিলে 3 আহিব 450.043.394 এইটো 394 তো 1.493 হ'ব তাৰপিছত যেটো পাৱাৰটো আছে সেটো ইয়াৰত পূৰণ কৰি দিয়া 1.493 into 10 to the power -3 ঠিক আছে তো এটো হ'ব তোমালোকৰ এই তিনিটা যিকেইটা যোগ আছিলে সেইকেইটা তো বিয়োগ কৰা কিটা আমি তেনেকৈ বিয়োগ কৰিব লাগিব তাৰপিছত আমি বিয়োগ কৰা কিটা কৰিম 3 নম্বৰত 1.6 into 10 to the power 4 minus এটো পূৰণ কৰাহে লিখিলো কোৱেশ্চন 3 নম্বৰ 1 6.43 into 10 to the power 8 minus 4.15 into 10 to the power 6 তো এটো আমি কৰিব লাগে তো ইয়াতো আমি সেম ঘাটকিটা মিলাই ল'ব লাগিব কাৰণ এটা 8 আছে এটা 6 আছে তেনেকুৱা হলে আমি বিয়োগ কৰিব নোৱাৰিম তো 6 6 হলে আনি ল'ব লাগিব এটা আমি কি কৰিব পাৰিম 10 to the power 6 into 10 to the power 2 minus 4.15 into 10 to the power 6 ঠিক আছে
তো এটা 10 to the power 6 তো দুইটাতে আছে তো সেইটো কমন লৈ আহা 10 to the power 6 তাৰপৰা ইয়াত থাকিলে 6.43 into 10 square আৰু ইফালে থাকিব -4.15 তেতিয়া এই ভিতৰত যিকেইটা আছে ব্ৰেকেটত 6.43 লগত যে 10 স্কোয়াৰ পূৰণ কৰিবা সেইটো কেনেকুৱা হৈ যাব 10 স্কোয়াৰটো কৰিলে এনেকুৱা হৈ যাব দুটা 0 আহি যাব অৰ্থাৎ 100 হ'ব -4.15 ব্ৰেকেট তো এইটো যেতিয়া ইয়াৰ লগত লগাবা তো লগালে কি হ'ব 664300 আহিলে আৰু দশমিকটো যদি দুঘৰ এৰি আছিলে তো ইয়াতো আমি এটা দশমিক দিব লাগিব তো -4.15 এতিয়া ইয়াত থাকিলে 10.6 আৰু ইফালে এইটো থাক হৈ যাব 643 কাৰণ দশমিকৰ পিছত 0 আছে সেইটো আমাৰ কোনো দৰকাৰ নাই -4.15 এইটো আমি বিয়োগ কৰিব লাগে বিয়োগ কৰিলে কিমান আহিব এইটো 0.75 আহিব এটাত 0.85 তাৰপিছত ইফালে থাকিব 0.85 আহিলে ইয়াত থাকিব 42 পৰা 4 গ'লে 38 638.85 10 to the power 6 তো 10 to the power 6 তো যদি আমি সিফালে লিখি দিওঁ 10 to the power 6 তো এইটো দেখাত এনেকুৱা হৈ যাব ঠিক আছে তো এইটো বিয়োগটো এবাৰ কৰি চাওঁ ক'ৰবাত ভুল হ'ব পাৰে দশমিকৰ পিছত 0 দিয়া কাৰণ যিহেতু আমি দশমিকত বিয়োগ কৰিব লাগিব তো 4.15 ইয়াৰ পৰা এক ধালে আনিলে 100 হৈ যাব ইয়াত থাকিব 85 ইয়াত থাকিব 2 12 8 গ'ল ঠিকে আছে তো এইটো হ'ব তোমালোকৰ এনসাৰ তাৰপিছত আহিলে আমাৰ 2 নম্বৰ কোৱেশ্চনটো বিয়োগ কৰাৰ 9.5 into 10 to the power -3 4.1 into 10 to the power -2 তো এইটো আমি বিয়োগ কৰিব লাগে তো এইটো বিয়োগ কৰিবৰ কাৰণে কি কৰিবা ইয়াতো পাৱাৰটো ইয়াত -2 আছে ইয়াত -3 আছে এইটো আমি প্ৰথমে সেম কৰিম -2 লৈ আনিম 10 to the power -2 into 10 to the power -1 4.1 into 10 to the power -2 তো 10 to the power -2 বাহিৰলৈ লোৱা তো ইয়াত থাকিলে 9.5 into 10 to the power -1 4.1 তো এতিয়া এইটো যদি ইয়াৰ লগত পূৰণ কৰা দশমিকটো কি হ'ব অলপ আগতে কৰিছিলোঁ আমি যেতিয়া এনেকৈ মাইনাছ থাকে কেনেকৈ লিখোঁ তললৈ আহি যায় এটা মাইনাছ আছে 10 to the power -1 আছে তো তলত 1 আহিব 0 মানে 10 থাকিব যদি ইয়াত 2 থাকিলে হয় দুটা 0 আহিলে হয় তো ইফালে 4.1 আছে তো এইটো যেতিয়া কৰিবা 95 divided by 100 হ'ব তো 10 to the power -3 আৰু ইফালে এতিয়া এইটো যদি ডিভাইড কৰি দিয়া কি হ'ব 0.95 minus 4.1 তো ইকুৱেল টু তো এইখিনিৰ পৰা আমি এটা বিয়োগ কৰিব লাগিব তো ইয়াত যদি চোৱা এইটো হৈছে আমাৰ সৰু নাম্বাৰ এইটো হৈছে ডাঙৰ নাম্বাৰ কাৰণ 0.95 আছে এইটো -4.1 আছে তো ডাঙৰৰ পৰা সৰুটো বিয়োগ কৰিব লাগিব ইয়াৰ আগত যেহেতু মাইনাছ চিন আছে তো আমি যেতিয়া ক্যালকুলেট কৰি -2 আহিব এই বিয়োগ কৰি পেলাই যেটো পাম তাৰ আগত মাইনাছ চিন এটা আহিব তো ইয়াত চোৱা 4.1 ৰ পৰা আমি কি বিয়োগ কৰিব লাগে 0.95 তো ইয়াত আৰু এটা 0 দি লোৱা যেহেতু 95 আমি মাইনাছ কৰিব লাগে তো 95 টো কি কৰিব লাগে বিয়োগ কৰিব লাগিব ঠিক আছে তো 0 পৰা যাব নোৱাৰে এক ধাললৈ কি হ'ব 10 10 ৰ পৰা 5 গ'লে 5 তো তাৰপিছত ইয়াত এক ধাল হ'লে ইয়াতো 10 হৈ যাব তো 15 থাকিব তাৰপৰা ইয়াত থাকিলে 3 তো এইটো মাইনাছ কৰিলে আমাৰ আহিব 3.15 কিন্তু আগত মাইনাছ চিন এটা আহিব কাৰণ ডাঙৰ নাম্বাৰটোৰ আগত কি চিন আছে মাইনাছ চিন আছে ঠিক আছে আৰু এইটো লগত যোগ কৰিও 95 তো ইয়াৰ এনসাৰ কিমান আহিব আমাৰ -3.15 কিয় আহিছে কাৰণ ডাঙৰ নাম্বাৰটো আগত মাইনাছ চিন আছে তো মানে যেনেকৈ আমি কি কৰোঁ 2 পৰা -3 গ'লে কিমান থাকিব -1 থাকিব তো সেইটোৰ লগত যদি তুলনা কৰিছোঁ এইটো একেই হয়
তো 2 পৰা 3 গ'লে কিমান হয় -1 হয় গতিকে সৰুৰ পৰা ডাঙৰটো যোৱাৰ কাৰণে আগত মাইনাছ চিন আহিছে তাৰপিছত এইটো ব্ৰেকেটটো যেতিয়া আঁতৰাই দিবা কি হৈ যাব এইদৰে হৈ যাব ঠিক আছে তো আমি ইয়াৰ বাকীকেইটা পিছত কৰিম আজি যোগ আৰু বিয়োগটো কৰি লওঁ